মাইছা ওলাব লাগে টাইম হৈ গৈছে মই স্যান্ডেল পিন্ধাই নাই তুমি পিন্ধালা ফার্স্ট লছো স্যান্ডেলটো পিন্ধি লও ये है हमारा स्ट्रेस्ड मॉडल कौन मॉडल स्ट्रेस्ड एया आही आसो एखिनि जागा आगारा बुली कय याते हे डांगोर बजरंग बुली स्टेचु आसे आरो जगन्नाथ मन्दिरु आसे याते लेफ्टर फाले एकदम जगन्नाथ बाबा कन्सेप्टत बनाइसे आरो एखन हल नारायणा हस्पिटल आमी आगर गलिति हमबो लागे एखनत हुमाय गलो फुलके किन्तु हस्पिटल खन एइतो एइखन आगरखन সেইটোও দেখুৱাই দিলোঁ কোন কাৰোবাৰ আহিব লগা হ'লে চিন্তা নকৰিব ইয়াতে বহুত লজ আছে আৰু লজবিলাক বিৰাট চাফা জেগাখিনি ইমান চাফা আমিও মোৰ লগৰজনীও সেই তাতে দেখুৱাবই আহিছিলে হাজবেণ্ডৰ কাৰণে তেতিয়া এনেকুৱা ৰুমত গৈছিলোঁ বহুত চাফা চাফা ৰুমবিলাক আৰু চব সৰু সৰু দোকান চব বস্তু কিনিব পাৰে চব্জি মানে দালি আলু চব সেনেকুৱা দোকান আছে এইবোৰ ধুনীয়া ধুনীয়া লজ সময় আহিছে কিমান দিন আজি ভাল লাগিছে একে একে লাগিছে কিমান বছৰ বহুত বছৰ পিছত লগ পালো না মাজতে এবাৰ লগ পালো এক বছৰ সেইটো কিন্তু বহুত বছৰ পিছত পাইছিলো মাইছা অলপ ওলাই যাম এতিয়া এই আৰু চাহ খাব যাম আমাৰ ঘৰত যোৱাই নাই আমিহে আহিছোঁ তাই আমাৰ ঘৰৰ পৰা তাই য'ত আছে বহুত দূৰ ইমান ট্ৰেফিকত এয়া সোমাৰ হাজবেণ্ড আমি এতিয়া কি এখন বা নাজানো নাম নাজানো চাহ খাব আহিছোঁ আৰু এইফালে চাংঘৰ আছে ক'ৰবাত এইফালে গছফালে গছ জ্বলা নাৰিকল পৰাৰ কাৰণে ৰাখিছে অ' এইবিলাক সেইটোৱে হ'ব ভাল লাগিছে জেগাখিনি ধুনীয়া বতৰ একদম কলাকৈ আহিছে কিন্তু ইমান ধুনীয়া বতাহ ভাল লাগিছে জেগাখিনি এইয়া মাইছা মাইছা তাই সিফালে দৌৰি দৌৰি বহুত ধুনীয়া বনাইছে দেই এইখন ৰেষ্টুৰেণ্ট জেগাখিনি আৰু আমাৰ বাপেক জীয়েক দুইটাই দুইটা এইখন আহি পালোঁ কি চালামী নে ইছলামী কিবা এনেকুৱা নামটো কিন্তু ধুনীয়া হয় বিৰাট ধুনীয়া আৰু বিৰাট চাফা ৰেষ্টুৰেণ্টখন একদম নতুন হ'ব ইয়াত বনিয়ে আছে মানে বনায়ে আছে এইবিলাক মানুহ বেছি নাই আৰু সেইখিনি সময়ত কোনো থাকিব না লাঞ্চ না ডিনাৰ সেনেকুৱা হৈছে আমাৰ টাইমটো চাই পানী আহিছোঁ এতিয়া বহিছোঁ ইয়াতে মেনু চোৱাত ব্যস্ত আমি চাহ আৰু পনীৰ পকোৰা ল'লোঁ ইয়াৰ পিছত আহিছোঁ বিধান চ'দা বেংগলোৰৰ বিধান চ'দা চাই লওক এইটো মানে চাব আহেই মানুহ বহুত টুৰিষ্ট থাকে আৰু এইখিনি জেগাত গাড়ী চাড়ী এয়া নাই নিদিয়ে ৰখাব নিদিয়ে আহিব নিদিয়ে সেইকাৰণে মানুহ ইয়াত খোজকাঢ়ে খোজকাঢ়িব পৰা জেগা ফটো উঠে বহে চাওক বিধান চ'দা বিৰাট ধুনীয়া আমি অলপ খোজকাঢ়িলোঁ অলপ সময় থাকিলোঁ তাই হাজবেণ্ডো সোমাৰ হাজবেণ্ডো ইফালে সিফালে ফটো উঠাই আছে আমি বহুত দিনৰ পিছত আহিছোঁ বছৰেই হ'ল আমিও নাহা কেতিয়াবা আহি এনেকৈ বহি থাকোঁ খুব ভাল লাগে টুৰিষ্টবিলাক বহুত আহে আৰু সিফালে আছে বিজয় মালিয়া বিল্ডিংটো এতিয়া আমি এম জি ৰোডত গৈ আছোঁ অলপ আন্ধাৰে হ'ল আন্ধাৰ মানে 7টা বাজিল এইটো চাৰ্চ ষ্ট্ৰীট তাত গৈ আছোঁ এম জি ৰোডত ইয়াতো আমি কিমান বছৰৰ পিছত যে আহিছোঁ আমিয়ে নাজানো মাইছাক চাগে অনাই নাই আমি হয়তো নহ'লে মাইছা কেঁচুৱা থাকোঁতে অনা আমার ফটো লো আছে তো চিন্তা রাখো রবা বিগো রো না আমি অল সিন রাখো একেলগে সিন রাখো বলো র র সম্ভব আগত যাও
গৈ আছো। এই সাইডে সাইডে কাপোরবিলাকো এইবিলাকো ভাল, চাব জানিলে ভাল ভাল কাপোৰ পায়। দিয়া হাজবেণ্ডে চাব, এইয়া ষ্টেচু যে এয়া মানুহ হয়, আচলি মানুহ, সেয়া হাই কৰি আছো। মই অকণমান ভিডিঅ' কৰি ল'লোঁ, আহিলে ফটো উঠিব পাৰে এওঁৰ লগত, আৰু 50 টকাকৈ লয়। এম জি ৰোডতে আছে দেই, ফটো উঠিব, খুব ধুনীয়া হয়। এতিয়া আমি ভাগৰ লাগিল, কিবা খাব আহিছোঁ, বাৰ্গাৰ, ফ্ৰেঞ্চ ফ্ৰাই, জুচ এইবিলাক অৰ্ডাৰ কৰিছোঁ, আহি পোৱা নাই, বহি আছোঁ। এইটো মলত আগতে কিমান আগতে বহুত আহিছিলোঁ, এতিয়া বন্ধ, ক'ভিডৰ পিছত চাগে চব বন্ধ। এয়া আমাৰ আহি গ'ল খানা, ইয়াতে বাৰ্গাৰ লৈছে, আমি ফ্ৰেঞ্চ ফ্ৰাই লৈছোঁ, বহি লেকচাৰ মাৰি মাৰি খাই ভাল লাগিছে। কিমান বছৰৰ পিছত আকৌ আগৰ দৰে লাগিছে। খাই বৈ লৈ ওলাইছোঁ আৰু তাই এতিয়া যাব, বহুত মিছ কৰিম, বহুতে মিছ কৰিম, আৰু চব বহুত ভাল লাগিল আজি, মানে আবেলিটো মানে খুব ভাল লাগি আছে এতিয়ালৈকে। এতিয়া গাড়ীতে সিহঁতে মেট্ৰ'ত যাবগৈ, জ্যোতি থাকিলে আৰু ভাল লাগি, সঁচাকৈ জ্যোতিক বহুত মিছ কৰিছোঁ। ত্ৰিমূৰ্তি এটা নাই, আমি ত্ৰিমূৰ্তি আছিলোঁ কলেজত, এজনী নাই এতিয়া, তাইক লগ পাম কেতিয়াবা বাৰু, তেতিয়ালৈকে ৰখিম আমিও। ঠিক আছে, আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত, বাই বাই।